নমস্কার বন্ধু বান্ধবীসকল, আপোনালোকৰ ঘৰত যদি এখন বিদ্যুৎ কানেকশ্যন আছে তেনেহ'লে আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণেই। প্ৰথমতে আপোনালোকক মোৰ এই চেনেলৰ তৰফৰ পৰা আকৌ স্বাগতম জনাইছোঁ। তো আপোনালোকৰ ঘৰত যদি এখন বিদ্যুৎ কানেকশ্যন আছে তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈকে চাই থকাটো অত্যন্ত প্ৰয়োজনীয়। তো আপোনালোকে জানে যে কিছুমানে জানে যে APDCLৰ তৰফৰ পৰা আহিছে এটা নতুন আপডেট। এই আপডেটটো কি সেই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমত জনাই দিম আৰু কেনেকৈ কৰিব সেই বিষয়ে জনাই দিম। যে আপোনালোকৰ যদি বিদ্যুৎ কানেকশ্যন আছে তেনেহ'লে 15 জুলাইৰ আগতে আপোনালোকে মোবাইল নাম্বাৰ, ইমেইল আইডি আৰু আধাৰ নাম্বাৰ আপডেট কৰি লওক, নহ'লে আপোনালোকৰ বিদ্যুৎ কানেকশ্যন বিচ্ছিন্ন কৰি দিব বুলি এখন APDCLৰ পৰা নতুন আপডেট আহিছে। তো আপোনালোকে এই কামটো 15 জুলাইৰ আগত কৰি লওক। তো এই কামটো আপোনালোকে কেনেকৈ কৰিব সেই বিষয়ে আমি আজি আপোনালোকক A to Z প্ৰচেছ, লাইভ প্ৰচেছ আজি আমি আপোনালোকক দেখাই দিম। আৰু আপোনালোকে এই ভিডিঅ'টো দেখাৰ পিছত আপোনালোকে নিজৰ মোবাইলৰ জৰিয়তে নিজেই কৰি ল'ব পাৰিব এই কামটো। তো ব্লক বন্ধুসকল, এই দেৰি নকৰি ভিডিঅ'টো আৰম্ভ। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ কাৰণে আমাৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ। সেইটো লিংকত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এইটো পেজত আহি যাব। এইটো পিছত অহাৰ পিছত আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আপোনালোকে বহুত ধৰণৰ অপশ্যন দেখা পাইছে। পে ইলেক্ট্ৰিচিটি বিল, ভিউ ইলেক্ট্ৰিচিটি বিল, এপ্লাই নিউ কানেকশ্যন, ইয়াতে বহুত ধৰণৰ অপশ্যন দেখা পাব। আপোনালোকে ডাইৰেক্ট ইয়াতে এটা অপশ্যন দেখা পাইছে আপডেট মোবাইল নাম্বাৰ, ডাইৰেক্ট ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নতুন এটা পেজ খুলি আহিব। ইয়াতে মোবাইল নাম্বাৰ আপডেট বুলি এখন অপশ্যন দেখা পাইছে, তাৰ তলৰ ফালে কনজিউমাৰ নম্বৰ, ইয়াতে আপোনালোকে কনজিউমাৰ নাম্বাৰটো টাইপ কৰি দিব। তো ইয়াতে কনজিউমাৰ নাম্বাৰটো টাইপ কৰাৰ পিছত আপোনালোকে ৰাইট চাইডৰ এখন অপশ্যন দেখা পাইছে, ইয়াতে আপোনালোকে জাষ্ট ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত কনজিউমাৰ ডিটেইলছ ওলাই আহিব। ইয়াতে কনজিউমাৰ নেম দেখা পাব আপোনালোকে, তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ, ইমেইল আইডি, আধাৰ নাম্বাৰ, অকুপেশ্যন। তো মোৰ যিহেতু মোবাইল নাম্বাৰ আৰু ইমেইল আইডি ৰেজিষ্টাৰ আছে, মই ৰেজিষ্টাৰ নকৰোঁ। তো আমি যিহেতু আধাৰ নাম্বাৰ ৰেজিষ্টাৰ কৰি আপোনালোকক দেখাই দি আছোঁ। যদি আপোনালোকে মোবাইল নাম্বাৰ আৰু ইমেইল আইডি চেঞ্জ কৰিব বিচাৰে, চেঞ্জ কৰিব পাৰে। প্ৰথমতে আপোনালোকে অকুপেশ্যনটো চিলেক্ট কৰিব, 4টা কেটেগৰি, কোনটো কেটেগৰিত হয় আপোনালোকে চিলেক্ট কৰি ল'ব। মই আধাৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত তাৰপিছত আমি আধাৰ নাম্বাৰটো এণ্টাৰ কৰি দি আছোঁ ইয়াতে। তো আধার নাম্বার এন্টার করার পিছত তারপর তলর ফেলে দেখা পাইছে সাবমিট বলে এখন অপশন। তো ইয়াতে ক্লিক করব। ইয়াতে ক্লিক করার পিছত আপনার মোবাইল নম্বর এটা OTP অর্থাৎ ওয়ান টাইম পাসওয়ার্ড আহিব। সেই পাসওয়ার্ডটা আপনাদের চাই চাই ইয়াতে বহাই দিব। তো আপনাদের দেখা পাইছে মোর OTP আহিছে। আপনার OTP তো বেলেগ বেলেগ হব আপনার কারণে, মই OTP ইয়াতে এন্টার করে দি আছো। তো ইয়াতে এন্টাৰ কৰাৰ পিছত তাৰপিছত তলৰ ফালে দেখা পাইছে ভেৰিফাই, তাৰপিছত 30 চেণ্ট। তো ভেৰিফাইত অপশ্যন ক্লিক কৰিব। ভেৰিফাই অপশ্যন ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা মেছেজ শ্ব' হ'ব, ছাকচেছফুলি আপডেটেড। তো মোৰ আধাৰ কাৰ্ডখন ইয়াতে আপডেট হৈ গৈছে, সেইকাৰণে ইয়াতে ছাকচেছফুল আপডেট বুলি দেখাই আছে। তো আপোনালোকে যদি মোবাইল নাম্বাৰ চেঞ্জ কৰিব একেবাৰে ছেম প্ৰচেছত আপডেট কৰি ল'ব। তো আপোনালোকক আমি দেখাই দিলোঁ আমি আধাৰ নাম্বাৰ কেনেকৈ আপডেট কৰিলোঁ। তো আপোনালোকে যদি আপডেট কৰিব বিচাৰে এনেকৈ আপডেট কৰিব পাৰিব। তো এই কামটো আপোনালোকে 15 জুলাইৰ আগতে কৰি লওক, নহ'লে আপোনালোকৰ বিদ্যুৎ কানেকশ্যনটো বিচ্ছিন্ন কৰি দিব বুলি ন'টিফিকেশ্যন আছে।